কাজিরঙাত চলিছে বিশ্ববিখ্যাত গড়ৰ গণনা। হাতীৰ পিঠিত উঠি গড় গণনা কৰিছে গণনাকাৰীসকলে। বিশ্বৰ ভিতৰতে সৰ্বাধিক এটা খৰ্গৰ গড় থকা বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত শনিবাৰৰ পৰা চলিছে গড় গণনাৰ কাৰ্যসূচী। চতুৰ্দশ বাৰৰ বাবে কাজিৰঙাত চলিছে গড়ৰ গণনা। 28 মাৰ্চত সমাপ্ত হ'ব তিনিদিনীয়াকৈ চলা এই গণনা। গড় গণনাৰ দ্বিতীয় দিনটোলৈ কাজিৰঙাত মুঠ 84টা খণ্ডত সমাপ্ত হৈছে গড় গণনাৰ কাম। ইয়াৰে শনিবাৰে 48টা আৰু দেওবাৰে 34টা খণ্ডত কৰা হয় গড় গণনা। তো ইতিমধ্যে আমি যোৱাকালি ডিফ'ল্টৰ চাউথ বেংকত যিখিনি কম্পাৰ্টমেণ্ট আছিলে সেইখিনি ইতিমধ্যে সম্পূৰ্ণ হৈছে। আজি ডিফ'ল্ট ৰিভাৰৰ নৰ্থ বেংকত আৰু ইনক্লুডিং বিশ্বনাথ ডিভিশ্যনৰ আণ্ডাৰ যিখিনি হেৰি আছে সেইখিনিত আমি আজি গণনা কাৰ্য এতিয়া চলি আছে। এনেটো 84 আছিলে, আজি 36 হ'ব। গড় গণনাৰ বাবে ব্যৱহাৰ হৈছে মুঠ 45টা হাতী। 30 মাৰ্চত প্ৰকাশ কৰা হ'ব এই গণনাৰ ফলাফল। 28 মাৰ্চত গড়ৰ লিংগ আৰু বয়স নিৰ্ধাৰণৰ পাছত 30 মাৰ্চত ফলাফল। 30 মাৰ্চত ফলাফল প্ৰকাশ কৰাৰ কথা জনালে কাজিৰঙা DFO ৰমেশ কুমাৰ গগৈয়ে। চূড়ান্ত ফলাফল ঘোষণা কৰাৰ সময়টো এতিয়ালৈকে ঠিক কৰা নাই, কাৰণ কাইলৈ আমাৰ আকৌ এটা ৰেণ্ডম চেকিং আছে। তাৰপিছত সকলোখিনি ৰিজাল্ট যোগ বিয়োগ কৰি পেলাই আপোনাক ফাইনেল ৰিজাল্টটো দিয়া হ'ব। তাৰ কাৰণে এখন কমিটি গঠন কৰি দিছে। 1966 চনত প্ৰথমবাৰ কাজিৰঙাত আৰম্ভ হৈছিল গড় গণনা। প্ৰথমবাৰৰ গণনাত ৰাষ্ট্ৰীয় উদ্যানখনত গড়ৰ সংখ্যা আছিল 366টা। আনহাতে শেহতীয়া 2018 চনৰ গণনাত গড়ৰ সংখ্যা হৈ গৈ 2413টা। ক্ৰমে 2012 চনত 2290টা, 2013ত 2329টাৰ পৰা 2018লৈ 2413টালৈ গড়ৰ সংখ্যা বৃদ্ধি হ'ল ৰাষ্ট্ৰীয় উদ্যানখনত। এই বৰ্ষৰ গণনাত পূৰ্বতকৈ গড়ৰ সংখ্যা অত্যাধিক বৃদ্ধিৰ আশা প্ৰকাশ কৰিছে উদ্যান কৰ্তৃপক্ষই। আর আমার যেটু হোয়াইট নেক উলি নেক স্টর্ক আর ব্ল্যাক নেক স্টর্ক সেটাও মানে ব্ল্যাক নেক স্টর্কটাও অলমোস্ট নাইকিয়া হয়ে গেছে মানে ইন্ডিয়াত। আর ইয়াতে আমি ভালখিনি নম্বর আজি চালু, সেটু আমার একটা গৌরবর কথা কি আমি একেলগে এটু আজি এটু আমি হেক করল। বুকাখাতর পৰা ত্রিনয়ন বরা, কাজিরঙার পৰা সিদানন্দ ধর আর কলিয়াপরর পৰা দীপু বরা, দ্য নিউজ প্লাস।